আগতে আমি যেতিয়া আধানৰ ধৰ্মৰ বিষয়ে পঢ়িছিলো তেতিয়া আমি দেখিছিলো যে প্ৰটন আৰু প্ৰটন যদি লওঁ বা ইলেক্ট্ৰন আৰু ইলেক্ট্ৰন যদি লওঁ তেন্তে প্ৰটন প্ৰটনৰ মাজত এটা বলে ক্ৰিয়া কৰে, ইটোৱে সিটোক বিকৰ্ষণ কৰে, বিকৰ্ষণ কৰে। ঠিক একেদৰে ইলেক্ট্ৰন ইলেক্ট্ৰন যদি আমি লওঁ তেন্তে সেই ইলেক্ট্ৰন ইলেক্ট্ৰনৰ মাজতো কি হ'ব, বিকৰ্ষণ। অৰ্থাৎ আমি এটা ক'ব পাৰোঁ যে একেজাতীয় যদি আধান লওঁ প্ৰটন প্ৰটন বা ইলেক্ট্ৰন ইলেক্ট্ৰন যদি আমি আধান লওঁ তেন্তে সিহঁতৰ মাজত এটা বলে ক্ৰিয়া কৰে আৰু সেই বলটো হৈছে বিকৰ্ষণ বল। আনহাতে আমি যদি প্ৰটন ইলেক্ট্ৰন বা ইলেক্ট্ৰন প্ৰটন এনেকুৱা যদি লওঁ তেতিয়াহ'লে আমি দেখো যে ইহঁতৰ মাজত যিটো বলে ক্ৰিয়া কৰে সেইটো হৈছে আকৰ্ষণ। ইহঁতৰ মাজত আকৰ্ষণ হয় অৰ্থাৎ আকৰ্ষণ বলে ক্ৰিয়া কৰে। গতিকে আমি এনেকুৱা ধৰণে ক'ব পাৰোঁ যে একেজাতীয় আধানৰ মাজত বিকৰ্ষণ হয়, আনহাতে বিষমজাতীয় আধানৰ মাজত আকৰ্ষণ সৃষ্টি হয়। আকৰ্ষণেই হওক বা বিকৰ্ষণেই হওক ই এটা হৈছে বল। তাৰমানে আমি বুজিলো যে এটা আধানে আন এটা আধানৰ ওপৰত বল প্ৰয়োগ কৰে আৰু এই বলৰ ওপৰত কিমান বল প্ৰয়োগ কৰে সেই বিষয়ে প্ৰথম উলিয়াইছিলে কুলম্ব নামৰ এজন বৈজ্ঞানিক। আজি আমি পঢ়িবলৈ ল'ব খোজো কুলম্বৰ সূত্ৰ। কুলম্বে দেখিছিলে যে দুটা আধান Q1 আৰু Q2 যদি আধান থাকে, ইমান একেজাতীয় বা বিষম জাতীয় যিয়ে নহওক লাগিলে, যদি দুটা আধান আই দূৰত্বত ৰখা হয় তেনেহ'লে ইয়াৰ ওপৰত যিটো বল প্ৰয়োগ হ'ব সেই বল প্ৰপৰ্চনেল হয় ইহঁত দুটাৰ চাৰ্জ দুটাৰ প্ৰদান বা পূৰণ ফলৰ প্ৰপৰ্চনেল আৰু ইহঁতৰ মাজৰ যিটো দূৰত্ব সেই দূৰত্বৰ বৰ্গৰ ব্যস্ত দূৰত্বৰ বৰ্গৰ ব্যস্ত। গতিকে এফ ইজ প্ৰপৰ্চনেল টু Q1 Q2 বাই আৰ স্কোৱাৰ। আমি যদি এটা প্ৰপৰ্চনেল টু কনষ্টেণ্ট দিওঁ সমানুপাতিক ধ্ৰুৱক তেনেহ'লে আমি এইটো কে বুলি লিখিছো Q1 Q2 বাই আৰ স্কোৱাৰ য'ত কে এইটো কয় স্থিৰ বৈদ্যুতিক ধ্ৰুৱক। এইটো কয় স্থিৰ বৈদ্যুতিক ধ্ৰুৱক আৰু ইয়াৰ মানটো হয় K=1/4πε0 বুলি আমি লিখো K=9×10⁻⁹ ইয়াৰ এককটো কিমান হ'ব আমি ক'ৰ পৰা উলিয়াব পাৰিম, ইয়াৰ পৰা উলিয়াব পাৰিম। এফৰ একক কি নিউটন, আৰ স্কোৱাৰ ওপৰলৈ যাব, আৰু একক কি মিটাৰ স্কোৱাৰ, নিউটন মিটাৰ স্কোৱাৰ। এইটো তললৈ আহিব কুলম্ব স্কোৱাৰ। গতিকে কেৰ এককটো কিমান হ'ব নিউটন মিটাৰ স্কোৱাৰ বা কুলম্ব স্কোৱাৰ। গতিকে ইয়াত যিটো এপচাইলন নটটো কয় পৰম বিদ্যুৎ প্ৰৱেশতা, পৰম বিদ্যুৎ প্ৰৱেশতা। এতিয়া যদি আমি এক নম্বৰ এইটো এটা যদি আমি সমীকৰণ ধৰো, এক নম্বৰ সমীকৰণ বুলি যদি ধৰো, তেনেহ'লে এক নম্বৰ সমীকৰণটো আমি এই মানটো বহাই দিলে আমি এনেকৈ লিখিব পাৰো এফ ইজ ইকুৱেল টু কেৰ ঠাইত আমি এইটো বহাম 9×10⁻⁹ Q1 Q2 বাই আৰ স্কোৱাৰ, Q1 Q2 বাই আৰ স্কোৱাৰ। এতিয়া ইয়াত
বড় যে আমি কিউ ওয়ান কিউ টু দুটা সমান সার্ভ ধরেছো যার মান একক কিউ ওয়ান ইজিকাল টু কিউ টু ইজিকাল টু আমি যদি ওয়ান কুলম ধরো আর সিহঁতৰ মাজৰ যিটো ডিষ্টেঞ্চ আৰ সেইটো যদি আমি ওৱান মিটাৰ ধৰোঁ আমি গোটেইখিনি এছ আই অকণ ধৰিছোঁ দেই এছ আই ইউনিট তেতিয়াহ'লে আমি আমাৰ কি পাম এফ ইজিকুৱেল টু নাইন ইনটু এ টু দি পাৱাৰ নাইন এই মানটো কিমান নিউট্ৰন গতিকে আমি আমাৰ কি দেখিলোঁ যে দুটা সমান চাৰ্জ এক কুলম চাৰ্জ এক মিটাৰ দূৰত্বত ৰাখিলে সিহঁতৰ মাজত যিটো বলৰ সৃষ্টি হয় এই বলৰ মানটো হৈছে নাইন ইনটু টেন টু দি পাৱাৰ নাইন নিউটন বা এই সমীকৰণটোৰ পৰা এই বস্তুখিনিৰ পৰা আমি কুলম্বৰ ডেফিনেশ্যন দিব পাৰোঁ কুলম্বৰ ডেফিনেশ্যন আমি কেনেকে দিম যে কোনো দুটা আধান সমান আধান এক মিটাৰ দূৰত্বত ৰাখিলে সিহঁতৰ ওপৰত প্ৰয়োগ হোৱা বল যদি নাইন ইনটু টেন টু দি পাৱাৰ নাইন নিউটন হয় তেন্তে সেই আধান দুটাৰ আধানৰ পৰিমাণ হ'ব এক কুলম্ব গতিকে আমি এই সমীকৰণটোৰ পৰা কুলম্বৰ ডেফিনেশ্যন দিব পাৰোঁ এতিয়া এতিয়া আমি চাওঁ যে আমি এফ ইজিকুৱেলটো যদি আমি এইটো মাধ্যমত ৰাখোঁ কোনো মাধ্যম মিডিয়াম অৰ্থাৎ সিহঁত এই চাৰ দুটাৰ মাজত যদি কোনো মাধ্যম আছে কাঁচ থাকিব পাৰে কাগজ থাকিব পাৰে যিকোনো ধৰণৰ মাধ্যম থাকিব পাৰে বতাহ থাকিব পাৰে বা কেতিয়াবা আমি ক'ত ৰাখোঁ ভেটামত ৰাখোঁ শূন্যত ৰাখোঁ এতিয়া যদি আমি ধৰণে ইহঁতৰ মাজত মাধ্যম আছে তেনেহ'লে এফটো হ'ব মাধ্যম ইজিকুৱেলটো ওৱান বাই ফোর পাই এপসাইলন এটা আমি এটা এপসাইলন বলে কম কিউ ওয়ান কিউ টু বাই আর স্কোয়ার আর যদি ইয়ার যদি এপসাইলন সেটু কয় বিদ্যুৎ প্রবেশতা মাধ্যমৰ বিদ্যুৎ প্ৰৱেশতা আৰু যদি এইটো আমি ভেকামত ৰাখোঁ শূন্যত ৰাখোঁ সিহঁতৰ মাজত যদি একো নাথাকে ভেকাম থাকে তেনেহ'লে সেইটো হ'বগৈ একটো হ'বগৈ ওৱান বাই ফ'ৰ বাই এপচাইলন নট এতিয়া যদি আমি এইটো এফ শূন্য আমি যদি এফ মাধ্যম দি পেলাই অনুপাতটো লওঁ তেতিয়াহ'লে আমি ইয়াৰ মানটো পাম এইখিনি কথাটো গুচি যাব এপচাইলন বাই এপচাইলন নট আৰু এইটোকে আমি লিখোঁ এপচাইলন আৰ বি আৰু ইয়াত কয় ইয়াক কয় আপেক্ষিক আপেক্ষিক বিদ্যুৎ প্ৰৱেশতা এতিয়া আমি এই কুলম্বৰ সূত্ৰৰ পৰা দেখিলো যে আমি যিটো কুলম্বৰ সূত্ৰ উলিয়াইছো ইয়াত কোনো দিশৰ কথা উল্লেখ নাই কিন্তু আমি জানো যে এইটো এটা বল বল হৈছে এটা ফেক্টৰ ৰাশি গতিকে যেতিয়া আমি বলৰ কথা ক'ম তেতিয়া সদায় তাত দিশৰ কথা উল্লেখ থাকিব লাগিব গতিকে আমি কুলম্বৰ সূত্ৰটো এনেকৈ ফেক্টৰ ৰূপেৰে প্ৰকাশ কৰিব পাৰিব লাগিব আমি এতিয়া চাওঁ কুলম্বৰ ধৰা হ'ল দুটা একেজাতীয় আধান আছে কিউ ওৱান
কিউ টু দুটা একটা জাতীয় আধান ইহঁতৰ মাজৰ দূৰত্ব কত হৈছে আর এটা যদি আমি ধৰি লওঁ যে কিউ ওৱান এ কিউ টুৰ ওপৰত যিটো প্ৰয়োগ বল প্ৰয়োগ কৰিছে সেই বলটো এফ টু ওৱান আৰু একা জাতীয় হোৱাৰ কাৰণে এই বলৰ দিশটো হ'ব এফ তাৰ মানে এফ টু ইজ ইকুৱেল টু এফ টু ওৱান আৰু ইহঁতৰ মাজৰ দূৰত্বটো কিউ ওৱানৰ পৰা কিউ টু গতিকে আৰ ওৱান টু যদি আমি ধৰোঁ তেন্তে আমি লিখিব পাৰিম কিউ ওৱান এ কিউ টুৰ ওপৰত দিয়া বল এফ ওৱান এফ টু ওৱান ইজ ইকুৱেল টু ওৱান বাই ফ'ৰ বাই এপচাইলন নট যাক আমি কিউ কে বুলি লিখিব পাৰোঁ কিউ ওৱান কিউ টু আৰ ওৱান টু স্কুৱাৰ R 1 2 cap যত R 1 2 cap টো হৈছে এইটো দিশত R 1 2 ভেক্টৰৰ দিশত ইউনিক ভেক্টৰ একক ভেক্টৰ ঠিক একেদৰে U 2 U 1 ৰ ওপৰত বল প্ৰয়োগ কৰিব আৰু সেই বলৰ দিশ হ'ব এইফালে যাক আমি লিখিম F 1 2 F 1 2 গতিকে F 1 2 is equal to 1 by 4 by epsilon naught q1 2 yeah distance to hobo r 2 1 but you get 2 1 square r 2 1 yeah but you get 8 there was a number of vector yeah dip to ulek for us kun phala pra kun phala hobo a dip to ulek for us মান যদিও সমান ইহঁতৰ গতিকে আমি ইয়াৰ পৰা লিখিব পাৰো এফ টু ওৱান ইজ ইকুৱেল টু মাইনাছ এফ ওৱান টু এই সমীকৰণটো আমি আগতে পাই আহিছো ক'ত পাই আহিছো এইটো হৈছে নিউটনৰ তৃতীয় সূত্ৰ গতিকে আমি কি দেখিলো যে কুলম্বৰ সূত্ৰৰ পৰা আমি নিউটনৰ তৃতীয় সূত্ৰ পাব পাৰো গতিকে আমি আজি চালো যে কুলম্বৰ সূত্ৰৰ পৰা আমি নিউটনৰ সূত্ৰ পাব পাৰোঁ আৰু কুলম্বৰ যদি আমি ভেক্টৰ ওপৰত প্ৰকাশ কৰোঁ তেনেহ'লে ই সম্পূৰ্ণ বলটো আমাক বুজাত সহায় কৰিব।